টিয়কৰ অন্যতম অগ্ৰণী উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠান চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়। 105 বিঘা ভূমিৰ চৌহদযুক্ত এই মহাবিদ্যালয়ৰ ভিতৰচৰাৰ পৰিৱেশ অতি আকৰ্ষণীয়। বিদ্যায়তনিক শিক্ষাৰ সমান্তৰালকৈ বৃত্তিমূলক শিক্ষাৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলক আকৰ্ষিত কৰাৰ উদ্দেশ্যে এই উচ্চ শিক্ষাৰ অনুষ্ঠানটিয়ে 2016 চনতে আৰম্ভ কৰিছিল কেইবাটাও বৃত্তিমূলক কাৰিকৰী শিক্ষাৰ পাঠ্যক্ৰম। উদ্দেশ্য মাথো এটাই, যাতে মহাবিদ্যালয়ত অধ্যয়নরত ছাত্র ছাত্রীসকল কেবল চাকরিমুখী নহৈ বৃত্তিমুখী হৈ স্বনির্ভরশীল হব পাৰে। উল্লেখযোগ্য যে বৃহত্তর ভূমিখণ্ডক আশীর্বাদ হিসাবে গ্রহণ করে মহাবিদ্যালয়ের কর্তৃপক্ষই চৌহদতে ইতিমধ্যে ছাগলী, গাহৰি, হাঁহ, মৎস্য আদিকে ধৰি পশুপালন, বিভিন্ন কৃষিকর্মরে এক সুকীয়া পরিবেশের সূচনা করেছে, আরম্ভ করেছে কৃষি বিপ্লব। মহাবিদ্যালয়খনের এনে পদক্ষেপে ইতিমধ্যে সর্বত্রে বিশেষ চর্চা লাভ করেছে। ইয়াৰ উপৰিও মহাবিদ্যালয় কৰ্তৃপক্ষই কম্পিউটাৰৰ বিভিন্ন ব্যৱহাৰিক পাঠ্যক্ৰম, বিভিন্ন ইলেক্ট্ৰনিক সামগ্ৰী ৰিপেয়াৰিঙকে ধৰি কেইবাটাও বিষয়ৰ বৃত্তিমূলক শিক্ষা উপযুক্ত প্ৰশিক্ষকৰ দ্বাৰা প্ৰদানৰ ব্যৱস্থা কৰিছে, য'ত মহাবিদ্যালয়ত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীৰ বাহিৰেও ইচ্ছুক প্ৰশিক্ষাৰ্থীও প্ৰশিক্ষণ গ্ৰহণৰ সুব্যৱস্থা কৰিছে। বৰ্তমান যদিও সমগ্ৰ পৰিকল্পনাটোৱে মাত্ৰ 4টা বছৰ অতিক্ৰম কৰি চালুকীয়া অৱস্থাতে আছে, তৎসত্ত্বেও বিগত বছৰ গাহৰি, ছাগলী, হাঁহ, মাছ বিক্ৰী কৰি কিছু পৰিমাণে অৰ্থ উপাৰ্জন কৰিবলৈ সক্ষম হৈছে মহাবিদ্যালয় কৰ্তৃপক্ষ। আৰু এই উপাৰ্জিত অৰ্থৰে আৰু ন ন প্ৰকল্প হাতত ল'বলৈ চেষ্টা অব্যাহত ৰাখিছে, যি নৱপ্ৰজন্মৰ বাবে অতি ইতিবাচক তথা আজিৰ তাৰিখত অতি প্ৰয়োজনীয় বুলি একেষাৰে ক'ব পাৰি। আপোনালোকে জানি সুখী হ'ব যে আমাৰ মহাবিদ্যালয়ত বৰ্তমান 105 বিঘা মাটিৰ এটা সুন্দৰ কম্পাউণ্ড আছে আৰু এইটো প্ৰটেক্টেড, আমাৰ কেওফালে বেৰা আছে। 105 বিঘা মাটি আমাৰ, এইটো আমাৰ কাৰণে এটা আশীৰ্বাদ আৰু এই মাটিখিনিৰ ওপৰত আচলতে নিৰ্ভৰ কৰিয়ে আমি এই প্ৰজেক্টবিলাক লোৱাৰ সাহস কৰিছোঁ। এতিয়া আমাৰ ইতিমধ্যে 3টা ফিচাৰী আমাৰ আছে, প্ৰায় 3টা ফিচাৰী লগ খালে আমাৰ প্ৰায় 2 বিঘাতকৈও বেছি মাটিত ফিচাৰী আমাৰ আছে। আৰু ইতিমধ্যে আমাৰ ছাগলী প্ৰায় 50টাতকৈও অধিক ছাগলী আমাৰ হৈছে আৰু গাহৰিও ঠিক তেনেকৈ। এতিয়া আপোনালোকে দেখিলে আমাৰ সৰু বৰ পোৱালি আৰু ডাঙৰ মিলাই পেলাই প্ৰায় 30টামান এতিয়া আছে আৰু ইতিমধ্যে 12টামান বিক্ৰী কৰা হৈছে, গতিকে তাৰো আমি প্ৰায় 50টা আমাৰ গাহৰি আছে। হয়, এই ফাৰ্মটো আমি কলেজৰ উন্নয়নমূলক বিভিন্ন কাম কাজবিলাকত আমি ব্যয় কৰোঁ আৰু লগতে আমি এই ফাৰ্মবিলাক এক্সটেণ্ড কৰাৰ যি পৰিকল্পনা সেই ফাৰ্মটোৱে আমি আমাৰ যিকেইটা ডিপ্ল'মা কৰ্চ আছে, প্ৰায় আমাৰ 6-7টামান ডিপ্ল'মা কৰ্চ আমি কৰিছোঁ। যিখিনি আমি ডিপ্ল'মা পাঠ্যক্ৰমৰ লগত আমি যিখিনি আমি এতিয়া কাল্টিভেশ্যন আমি কৰিছোঁ বা আমি যিখিনি ফিচাৰী বা আমাৰ যিখিনি আমাৰ কি কয় পিগাৰী কৰিছোঁ, তাৰ পৰা আমাৰ আয় হৈছে। যোৱা বছৰটোত আমি প্ৰায় মাছৰ পৰা প্ৰায় 1 লাখতকৈ বেছি আমি উপাৰ্জন হৈছে, গাহৰিৰ পৰা আমি 1.5 লাখ টকালৈকে আমি উপাৰ্জন কৰিছোঁ আৰু ঠিক সেইদৰে কল, এইবোৰ চালুকীয়া বছৰ আছে বা কল লাগি আছে, আপোনালোকে দেখিছে আমি ইতিমধ্যে লাহে লাহে বিকা আৰম্ভ কৰিছোঁ কল। আৰু আমি আশা ৰাখিছোঁ যে অদূৰ ভৱিষ্যতে এইখিনিৰ পৰা আমি যথেষ্ট পৰিমাণৰ ৰেভিনিউ আহৰণ কৰি আমি কলেজখনে কিছু কাম চলাই নিয়াত চেল। কথাটো হ'ল আমাৰ এইখিনি ৰেভিনিউ আহৰণ কৰাটো এটা উদ্দেশ্য আছেই, লগতে আমাৰ যিখিনি কোৰ্চ ছাত্ৰ ছাত্ৰীসকলে ডিপ্ল'মা বা চাৰ্টিফিকেট কোৰ্চ পঢ়িব বৃত্তিমুখী, সেই তাৰ প্ৰেক্টিকেলৰ কাৰণে এইবিলাক একোটা বিজ্ঞানাগাৰ, তেওঁলোকে আহি পেলাই ইয়াত প্ৰেক্টিচ কৰিব, ফিল্ড মানে ৱৰ্ক কৰিব, গতিকে আমাৰ সেইমতে সমল ব্যক্তিসকল আহি তেওঁলোকক ইয়ালৈকে লৈ আহে আৰু আমাৰ কোৰ্চবোৰ এনেকৈ তৈয়াৰ কৰা হৈছে, এটা পাৰ্ট থিয়ৰী আৰু এটা পাৰ্ট প্ৰেক্টিকেল, গতিকে এইখিনি আমি তেওঁলোকৰ কাৰণে সুবিধা হোৱাকৈ গোটেই বস্তুটো কৰিব লগা হৈছে। টিয়কৰ পৰা সাৰংগবাণী শইকীয়া, VNS News।